মৃত্যু গহ্বৰলে পৰিণত হৈছে যোৰহাটৰ ভুগদৈ নদীৰ গড়মূৰ অঞ্চলৰ বালিমহলসমূহ। ভুগদৈ নদীৰ বুকুত বালি তুলিবলৈ খন্দা বৃহৎ বৃহৎ গাঁতবোৰত সোমাই ইজনৰ পিছত সিজন লোকৰ মৃত্যু হৈছে। মাত্ৰ ডেৰ মাহৰ ভিতৰতে ভুগদৈ নদীত গা ধুবলৈ গৈ বালি তুলিবলৈ খন্দা গাঁতত সোমাই মৃত্যু হৈছে তিনিজনকৈ যুৱকৰ। ইয়াৰ পূৰ্বেও ভুগদৈ নৈত এনেদৰে প্ৰাণ হেৰুওৱাৰ উদাহৰণ বহু আছে। বন বিভাগৰ দুৰ্বল ভূমিকাৰ বাবে ভুগদৈ নদীত এনে দুৰ্ঘটনা সংঘটিত হোৱা বুলি স্থানীয় ৰাইজে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। এই সন্দৰ্ভত নিউজ এইটিনত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত অৱশেষত জিলা দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষ আইনৰ অধীনত অবৈধ খনন নিয়ন্ত্ৰণ কৰিবলৈ যোৰহাট জিলা আয়ুক্তই নিৰ্দেশনা জাৰি কৰিছে। জিলা আয়ুক্ত তথা জিলা দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ সভাপতিগৰাকীয়ে এক নিৰ্দেশনাযোগে জিলাখনৰ আটাইকেইটা ৰাজহচক্ৰৰ চক্ৰ বিষয়াৰ লগত একোজনকৈ কাৰ্যবাহী দণ্ডাধীশক নিজ নিজ ৰাজহচক্ৰৰ বালি আৰু পলসৰ মহলসমূহ ক্ষিপ্ৰতাৰে পৰিদৰ্শন কৰাৰ লগতে দুৰ্যোগৰ পৰা হাত সাৰিবৰ বাবে উপযুক্ত ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশনা জাৰি কৰিছে। নিৰ্দেশনা অনুসৰি অনুমতি সম্পন্ন বালি আৰু পলসৰ মহলসমূহ পৰীক্ষা কৰি তাৰ সীমা নিৰ্ধাৰণ কৰা, স্থানীয় ৰাইজৰ জ্ঞাতাৰ্থে উপযুক্ত ফলকৰ ব্যৱস্থা কৰা, খননৰ ফলত সৃষ্টি হোৱা গভীৰ গাঁতসমূহ পূৰণ কৰা আদি ব্যৱস্থা গ্ৰহণ কৰিবলৈ সংশ্লিষ্ট ৰাজহচক্ৰ বিষয়াৰ লগতে জিলা সংমণ্ডল বন বিষয়া জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তাক নিৰ্দেশনা প্ৰদান কৰিছে। জিলাখনত অবৈধভাৱে চলি থকা সকলো বালিমহল তাৎক্ষণিকভাৱে বন্ধ কৰিবৰ বাবে জিলা আয়ুক্তগৰাকীয়ে নিৰ্দেশনা প্ৰদান কৰে। তদুপৰি অনুমতি সম্পন্ন মহলৰ পৰা নিষ্কাশন কৰা বালি পলস ইত্যাদি যাতে নিৰ্দিষ্ট প্ৰকল্পতহে ব্যৱহাৰ কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ বিভাগীয় অভিযন্তাসকল আৰু খণ্ড উন্নয়ন বিষয়াসকলক দায়িত্ব প্ৰদান কৰা হৈছে। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মৃত্যু গহ্বৰলৈ পৰিণত হৈছে যোৰহাটৰ ভুগদৈ নদীৰ গড়মূৰ অঞ্চলৰ বালিমহলসমূহ। ভুগদৈ নদীৰ বুকুত বালি তুলিবলৈ খন্দা বৃহৎ বৃহৎ গাঁতবোৰত সোমাই ইজনৰ পিছত সিজন লোকৰ মৃত্যু হৈছে। মাত্ৰ ডেৰ মাহৰ ভিতৰতে ভুগদৈ নদীত গা ধুবলৈ গৈ বালি তুলিবলৈ খন্দা গাঁতত সোমাই মৃত্যু হৈছে তিনিজনকৈ যুৱকৰ। ইয়াৰ পূৰ্বেও ভুগদৈ নৈত এনেদৰে প্ৰাণ হেৰুওৱাৰ উদাহৰণ বহু আছে। বন বিভাগৰ দুৰ্বল ভূমিকাৰ বাবে ভুগদৈ নদীত এনে দুৰ্ঘটনা সংঘটিত হোৱা বুলি স্থানীয় ৰাইজে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। এই সন্দৰ্ভত নিউজ 18ত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত অৱশেষত জিলা দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষ আইনৰ অধীনত অবৈধ খনন নিয়ন্ত্ৰণ কৰিবলৈ যোৰহাট জিলা আয়ুক্তই নিৰ্দেশনা জাৰি কৰিছে। জিলা আয়ুক্ত তথা জিলা দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ সভাপতিগৰাকীয়ে এক নিৰ্দেশনাযোগে জিলাখনৰ আটাইকেইটা ৰাজহচক্ৰৰ চক্ৰ বিষয়াৰ লগত একোজনকৈ কাৰ্যবাহী দণ্ডাধীশক নিজ নিজ ৰাজহচক্ৰৰ বালি আৰু পলসৰ মহলসমূহ ক্ষিপ্ৰতাৰে পৰিদৰ্শন কৰাৰ লগতে দুৰ্যোগৰ পৰা হাত সাৰিবৰ বাবে উপযুক্ত ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশনা জাৰি কৰিছে। নিৰ্দেশনা অনুসৰি অনুমতি সম্পন্ন বালি আৰু পলসৰ মহলসমূহ পৰীক্ষা কৰি তাৰ সীমা নিৰ্ধাৰণ কৰা, স্থানীয় ৰাইজৰ জ্ঞাতাৰ্থে উপযুক্ত ফলকৰ ব্যৱস্থা কৰা, খননৰ ফলত সৃষ্টি হোৱা গভীৰ গাঁতসমূহ পূৰণ কৰা আদি ব্যৱস্থা গ্ৰহণ কৰিবলৈ সংশ্লিষ্ট ৰাজহচক্ৰ বিষয়াৰ লগতে জিলা সংমণ্ডল বন বিষয়া জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তাক নিৰ্দেশনা প্ৰদান কৰিছে। জিলাখনত অবৈধভাৱে চলি থকা সকলো বালিমহল তাৎক্ষণিকভাৱে বন্ধ কৰিবৰ বাবে জিলা আয়ুক্তগৰাকীয়ে নিৰ্দেশনা প্ৰদান কৰে। তদুপৰি অনুমতি সম্পন্ন মহলৰ পৰা নিষ্কাশন কৰা বালি পলস ইত্যাদি যাতে নিৰ্দিষ্ট প্ৰকল্পতহে ব্যৱহাৰ কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ বিভাগীয় অভিযন্তাসকল আৰু খণ্ড উন্নয়ন বিষয়াসকলক দায়িত্ব প্ৰদান কৰা হৈছে। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।